Hello everyone, মই মিনাকি মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মই এটা ৰেচিপি লৈ আহিছো দেখিয়ে গম পাইছে মই আজি বনাম ফুকান মাছৰ এটা ৰেচিপি আৰু মইনো কেনেদৰে বনাও তাকে ভাবিলো আপোনালোকক দেখুৱাও তাৰ বাবে মই হৰু হৰুকৈ পিয়াজ কাটি লৈছো ইফালে নহৰু আদা জলকীয়া আৰু লগতে জালুক কেইটামান মিক্সিত গুড়ি কৰি লৈছো আৰু পিয়াজ এটাও দিছো আৰু এইফালে মই বিলাহী লৈছো আৰু মিক্সিত এটা গুড়ি কৰিছিলোঁ মই পিয়াজ দুটা দিছোঁ পিয়াজ মানে অলপ বেছি হ'লে ভাল লাগে খাবলৈ আৰু মই মাছখিনি ভালদৰে ধুই লৈছোঁ ধুই কৰি লৈ গৰম পানীৰে কাটি লৈছোঁ সৰু সৰুকৈ আৰু এতিয়া মই বহাই দিছোঁ এটা কেৰাহী আৰু ইয়াতে দিছোঁ গৰম হৈছে এতিয়া মই দিছোঁ তেল আৰু মাছখিনি আগতে ভাজি ল'ব লাগে কিন্তু মানে ভাজি লয় মই কিন্তু ভাজি নলওঁ মই একেবাৰে বহাই দিম আৰু ইয়াতে তেল গৰম হৈছে আৰু মই ইয়াতে দিছোঁ জলকীয়া পিয়াজ কাটি থোৱা পিয়াজখিনি আৰু এইখিনি ভাজি লৈ তাতে দিম মিশ্ৰণখিনি যোনখিনি মই গুড়ি কৰি লৈছোঁ অঁ তাতে আৰু মানে জলকীয়া জালুক আছিলে যিহেতু তাৰ লগতে মই জালুক কেইটামানো দিছোঁ কৈছোঁৱে আৰু জিৰা গুড়ি মানে জিৰা গুড়ি দিলেও হয় তাতে মই গোটা জিৰা কেইটামানো দি দিছোঁ একেলগে মিক্সিত মাৰি লৈছোঁ বেছি দিব নালাগে গোটা জিৰা অলপ দিলেই হ'ল আৰু এইখিনি ভালদৰে ভাজি কৰি ল'ম ৰঙচুৱাকৈ তাতে মই ভাজি কৰি লৈ মই বিলাহীখিনি দিম আৰু এতিয়া দিছোঁ মই হালধি আৰু সোৱাদ অনুযায়ী নিমখ ভাজি কৰি লোৱাৰ পাছত মই বিলাহীখিনি দি পেলাই বিলাহীখিনি দিওঁ মানে ভালদৰে ভাজি লৈছোঁ বিলাহীখিনি দিলোঁ আৰু এতিয়া দিছোঁ মই জলকীয়া গুড়ি অলপ যিহেতু মই শুকান মাছ বনাওঁ শুকান মাছত মানে জালুক জলকীয়া অলপ বেছিকৈ হ'লে খাই ভাল লাগে আৰু সেইকাৰণে মই দিছোঁ জলকীয়া দিছোঁৱেই জালুক দিছোঁ আৰু জলকীয়া গুড়ি অলপ দিছোঁ যিহেতু ৰংটোৰ কাৰণে আৰু দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ মানে খাওঁ লাগিছে আৰু এইখিনি ভালদৰে মই ভাজি লৈ তাৰ পাছত ইয়াতে দিম মাছখিনি আৰু এইখিনি ভাজি কৰি লৈ মই এতিয়া ইয়াতে দিছোঁ মাছখিনি আৰু মাছখিনি দিছোঁ দি কৰি লৈ মাছখিনি মানে ধুনীয়াকৈ ইয়াৰ লগত মিলি যোৱাকৈ মানে হেৰি কৰিম আৰু ভাজিব লাগিব অলপ জুইটো কমাই দি তেতিয়াহে ভাল লাগিব যিহেতু মাছখিনি মই আগতে ভাজি লোৱা নাই সেইকাৰণে আৰু এতিয়া গোটেইখিনি মিলি যোৱাকৈ মই ভাজিম আৰু অকণমান পানী দি পেলাই ভালকৈ ভাজিব লাগিব তেতিয়াহে মাছটো মানে গোটেইখিনি মিলি যাব আৰু এয়া দেখিছেনে জুইটো কমাই দি ভাজিছোঁ আৰু মই ইয়াতে মানে যেতিয়া তলত লাগি বেছি পানী নহয় তলত লাগি যোৱাৰ কাৰণে মই অলপ পানী দিছোঁ দি পেলাই ভালদৰে গুড়ি কৰি দিছোঁ মাছটো একে গুড়া হৈ গৈছে গোটেইখিনিৰ লগত আৰু এয়া মোৰ হৈ গৈছে মাছৰ ৰেচিপিটো শুকান মাছৰ আৰু এতিয়া চাবচোন মই ইয়াতে বাকিম কিমান ধুনীয়া লাগিছে দেখিব মানে এই গৰমে গৰমে গৰম ভাতৰ লগত একে চাটনি মানে মাছৰ তৰকাৰীটো গৰমে গৰমে খাবলৈ বহুত টেষ্টি হয় কিন্তু ঠাণ্ডা হ'লে ইমান এটা ভাল নালাগে গৰমে গৰমে খাব লাগে আৰু দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ খাওঁ লাগিছে আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব